পাহিদাস ব্লগলে আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। নতুন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। আজি আমাৰ এই জেগাডোখৰ ভাঙিব লৈছোঁ আৰু ৰৌণক শুই আছে, পটককৈ সাৰ পাই গ'লগৈ, সি আচলতে টোপনি গৈ আছিলে। ধুমাধুম তাক উঠাইছোঁ কাৰণ ধূলি ওলাইছিলে খুব। ধূলিকণ মই ভবা নাছিলোঁ জানেনে, ইমান ধূলি ওলাব মানে উৰিব বুলি ভাবিছিলোঁ, কাটিবৰ পৰি যাব, আচলতে ইমান দূৰলৈকে ভবাই নাছিলোঁ এই এনেকুৱা হ'ব বুলি। গতিকে বহুত বহুত অলপ বস্তু আঁতৰাই থৈছিলোঁ মই, কিন্তু বহুতখিনি বস্তু আঁতৰাব নহ'লে আৰু গোটেই ঘৰটো মোৰ ধূলিৰে অৱস্থা নাইকিয়া হৈ গ'ল। আৰু এই খিৰিকীখন যিহেতু অকলে নোৱাৰি ন আঁতৰাবলৈ, সেইকাৰণে হাজবেণ্ডৰ লগতে ধৰি মেলি দিলে, ধৰি মেলি আঁতৰালে। আৰু মই ইমানবোৰ ভবা নাছিলোঁ যে এই ৰুমৰ এই দৰ্জাখন মানে খিৰিকী হ'ব আৰু এইখন কটাৰ পাছত যে ইমান কাম ওলাব মই কেতিয়াও ভবা নাছিলোঁ। তাৰপাছত হাজবেণ্ডে এয়া অলপ ঠিক কৰি দিলে, কাৰণ মোৰ ভাইটিয়ে সেইটো সময়তে ফোন কৰিলে, তাৰ লগত দুটা এটা কথা পাতি ল'লোঁ। জেগাডোখৰ সিচালে, যোনখন খিৰিকী কাটি পেলাই জেগাডোখৰ উলিয়াইছোঁ, আৰু ওপৰৰখিনি হাজবেণ্ডক ক'লোঁ অকণমান ঠিক কৰি দিয়া, তেওঁ ঠিক কৰি দিলে। মই আপোনালোকক এতিয়া লগ পাইছোঁ কাৰণ হাজবেণ্ডক দেখি আছিলে আপুনি এথানে পৰা, মই অকণ ভিতৰৰ কাৰণ পাকঘৰৰ কাম কৰি আছিলোঁ। টাইমটো দেখিছেনে, 2:20 হ'ল, ভাত খোৱা হ'ল, হাজবেণ্ডে ভাত খাই আগতীয়াকৈ আহিলে, মই ভাত চাত খাই মেলি আজৰি হৈ চব পাকঘৰৰ কাম বন আজৰি কৰি তাৰপাছত আহিছোঁ। আৰু মই অলপ ঠিক কৰিলোঁ, কিন্তু আৰু বহুতখিনি কাম আছে, সেইখিনি আপোনালোকক দেখুৱা নহ'লে। হাজবেণ্ডে দেখিলে, অলপ কাম কৰিলে, মোকতো দেখাই নাই। তাৰপাছত ইমানেই অৱস্থা বেয়া, দেখিলে গম পাব। আচলতে এই দৰজাখন ভাঙিছোঁ কেলৈ দেখাই কৈছোঁ বাৰু, প্ৰথমে আপুনি ঘৰটোৰ অৱস্থা চাওক, দেখিছেনে ধূলি, ইচ ইচ মই ভাবি পোৱা নাই আৰু এইবোৰ কেনেকৈ কি কৰি। ড্ৰেছিং টেবুলত চাওক ধূলি, এইবোৰ আঁতৰোৱা নহ'লে, আৰু এইবোৰ বিছনা, এইবোৰ দিছেনে, এইবোৰ চেচ, আৰু কাপোৰখিনিতো বিশেষকৈ কাপোৰখিনিতে চব ধুব লাগিব এইবোৰ। আৰু এইটো ৰুমটো গড্ৰেজটো হাজবেণ্ডে মোহাৰিলে, ধুনীয়াকৈ মোহাৰিলে ওপৰৰ পৰা মোহাৰি আহিলে। এইটো ওপৰ ৰৌণকৰ ৰুম বুলি ক'ব নোৱাৰি, ৰৌণকৰ পঢ়া জেগাহে আচলতে এইখিনি। এইফালে আমাৰ বাথৰুমটো আছে, আৰু এইফালে এইবোৰ মাৰি দিম, এইবোৰ খিৰিকী চিকিবোৰ এইবোৰ মাৰি দিম এইবোৰ। আজি এইটো ৰুম হ'ব ন, আৰু অকণমানি জেগাডোখৰ ক'বলৈ গ'লে একেবাৰে অকণমানি। এইফালে খিৰিকী, এখন খিৰিকী দিছোঁ, এইফালে যিহেতু পঢ়াৰ জেগা ন, পঢ়া জেগা বুলি ক'লে ৰ'দ আহিব লাগিব, পোহৰ ধুনীয়া আহিব লাগিব, এতিয়া ভাল হ'ব। আৰু এই তলটো গঠা হৈ গ'ল, এই ওপৰটো আছে, আৰু এইফালে আছে, এইফালে এখন খিৰিকী হ'ব, আপোনালোকতো দেখাই থাকিম, এইফালে এখন খিৰিকী হ'ব, আৰু এইটোৱে ৰুমটো, এইফালৰ পৰা মানে আমাৰ এই ৰুমটো পৰা এইখিনি অকণমান জেগা, কিন্তু কাম বহুত ওলাইছে এতিয়া। এতিয়া মই কামবোৰ আৰম্ভ কৰোঁ, এইফালে হাজবেণ্ডেতো কৰিয়ে আছে, আৰু এইফালে দেখিছেনে এইবোৰ ডাৱৰবোৰ, এইবোৰ এনেকুৱা কিবা কিবিবোৰ ওলাইছে। আৰু এতিয়া ধুমাধুম কাম কৰোঁ, প্ৰথমে কাপোৰখিনি নি পেলাই মেচিনত দি লওঁ ধুবলৈ, কাৰণ চাফা কাপোৰ যদিও মেচিনত দিব লাগিব। এতিয়া প্ৰথমে এতিয়া প্ৰথম কাম হৈছে মুখখন পূৰাকৈ ঢাকি, মূৰটো পূৰাকৈ, এনেও ধুমেই মূৰ চোৰ, হ'লেও ন মূৰ চোৰ পূৰাকৈ ঢাকি লওঁ, মূৰটো পূৰাকৈ ঢাকি ল'ব লাগিব এতিয়া, আৰু এতিয়া পূৰা কামত লাগি যাওঁ। প্ৰথমে মই কাপোৰখিনিয়ে লৈ ল'লোঁ, কাপোৰখিনি যিখিনি আলনাত আছিলে প্ৰথমে পিন্ধা কাপোৰখিনি ভাবিছোঁ ধুই লওঁ, কাৰণ বেলেগ কাপোৰৰ লগত নিদিওঁ। পিন্ধা কাপোৰখিনি মেচিনত দি চাৰ্ফ দি পেলাই মই ধুনীয়াকৈ ধুই ল'লোঁ, তাৰপাছতহে বিছনা চাদৰ সেইবোৰ নিম। আৰু অলপ যাব আঁতৰাই দিছোঁ কাৰণ দেখি পেলাই একদম অশান্তি লাগিছে ন, খোজ দিবলৈও পৰা নাই। আৰু ৰৌণকৰ যিহেতু কিতাপ অলপ নিয়া হৈছিলে, কিন্তু অলপ ইয়াতে থাকি গ'লগৈ, সেইখিনিও প্ৰথমে ধুনীয়াকৈ চাফা চাফা কৰি ল'লোঁ। আৰু এইবোৰ মই ঘৰতে যোগাৰ কৰি লৈছিলোঁ যে কিতাপ থ'বলৈ, সেইখনো ভালকৈ মোহাৰি ল'লোঁ। আৰু য'ত ত' ৰৌণকৰ কিছুমান প্ৰজেক্ট দিয়ে ন কৰিবলৈ, জীৱ জন্তুৰ ফটোবোৰ লাগে, সেইবোৰৰ কাৰণে কিছুমান থৈ দিয়া হয়, সেইবোৰ কৰিলোঁ। আৰু এইবোৰ চব উলিয়ালোঁ, উলিয়াই পেলাই ধুলিলোঁ। মই এই কামটোৰ কাৰণে আচলতে ঈদত ইমানকৈ কাম কৰা নাছিলোঁ ৰুমটোৰ, আৰু এতিয়া কৰিম বুলি আচলতে কৰা নাছিলোঁ, কাৰণ মই ভাবিছিলোঁ যে ৰুমটো যেতিয়া আমাৰ এইখিনি কাটিব, ৰুমটো হ'ব খুব ধুনীয়াকৈ, মই ৰুমটো বহুত কিবাকিবি ভাবি থৈছোঁ, সজাম, ইটো কৰিম সিটো কৰিম, আপোনালোককতো সেইবোৰ দেখাই থাকিম। আৰু এতিয়া মই অলপ অলপকৈ ধূলিবোৰ ওপৰে ওপৰে কোবাই যাওঁ। আৰু দেখিছেনে হেডফোন চেডফোন চব ইয়াতে থৈ দিছিলোঁ, মই কৈছোঁ নহয় মই ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি। আৰু এতিয়া মই অলপ অলপকৈ চব ঠিক কৰি গৈ আছোঁ, হৈও গৈ আছে,
কিন্তু মই এই ৰুমটো জানেনে ৰুমটোৰ কাৰণে মই যেতিয়া ইউটিউবৰ প্ৰথম পেমেণ্টটো পাইছিলোঁ প্ৰথম পেমেণ্টটো পাওঁতে মই খৰচ কৰা নাছিলোঁ তেতিয়াৰ পৰাই মই জমা কৰি কৰি ৰাখি পেলাই এই জেগাডোখৰৰ কাৰণে মই ভাবিছোঁ ৰৌনকক পঢ়াৰ অকণমান জেগা উলিয়াই দিম খুব ধুনীয়াকৈ পৰিপাটিকৈ তাত তাৰ টেবুলখন থাকিব অকণমানি বিছনা এখন থাকিব আৰু আমাৰ ডাইনিংখনৰ অৱস্থাটো চাকি হ'ল আৰু চিলাই কাটি আছে তৰমুজ ডাইনিঙৰ অৱস্থা নাই কামৰ মাজতে আমি খাইছোঁ তৰমুজ আৰু ৰৌনকে কেনেকৈ তৰমুজ খাইছে দেখাইছোঁ ৰ'ব ৰৌনকে তৰমুজ খাইছে চাওক বুজা তৰমুজটো তোমাৰ হাই হাই কেনেকৈ খাইছে আকৌ আহি গ'লোঁ কামত আৰু ছাইডবোৰ মোহাৰি গছ অথনি কথাটো আধাই হৈ থাকিলে আৰু মই সেইকাৰণে ভাবিছিলোঁ যে ৰৌনকক বিছনা এখন জুৰিব আৰু আমি বেলেগ কথা এটা ভাবি আছিলোঁ অকণমান ডাঙৰকৈ বনোৱা মেলা কিন্তু হাজবেণ্ডে ক'লে এতিয়া নালাগে দিয়া পাছত সেইবোৰ কৰিম সময় আছে সেইবোৰ কৰিবলৈ যিহেতু ৰৌনক ডাঙৰ হৈ গ'লে বেলেগকৈ বনাবই লাগিব এইবোৰ কথা বাৰু পাছৰ কথা পাছত পাতিম কিন্তু এতিয়া অকণমান টেবুল এখনৰে যোগাৰ কৰিছোঁ ৰৌনকৰ থ'বলৈ কাৰণ যিহেতু এতিয়া পঢ়িবলৈ লাগে ন জেগা এডোখৰ আছুতীয়াকৈ যে ফুলজাল দেখিছে এইডাল বিছনাৰ ওপৰত বহুতে মন কৰে চাগে এইডাল কালাৰ দিম দিমকৈ আজিলৈকে কালাৰ দিয়া হোৱাই নাই ভাবি আছিলোঁ কালাৰ দিম বুলি কিন্তু ইমান দিন হোৱাই নাই এতিয়া কালাৰ দিম আৰু লাহে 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 কালাৰ দিম কিন্তু এইটো এই কাপোৰখনে কোবালে চাফা নহয় ফুলবোৰ এনেকৈ বেকা বেহিহে বেয়া বেহিহে হয় এতিয়া মই ব্ৰাছ এডাল ল'ম ব্ৰাছডাল দি এনেকৈ ফাকবোৰ এনেকৈ এনেকৈ মোহাৰি যাম তেতিয়া সোনকালে চাফা হ'ব কাৰণ ইয়াত দেখিছে চাগে ইয়াত এইবোৰ মকৰা জাল দেখিছেনে মকৰা জালে বান্ধিলে আপুনি যিমানে চাফা কৰক কেইদিনমানৰ পাছতে এনেকৈ মকৰা জাল হয় গতিকে মই ধুনীয়াকৈ সেইডাল ব্ৰাছ এডাল দি এনেকৈ মোহাৰি ল'মগৈ তেতিয়া ভালকৈ চিকচিকীয়া হৈ চাফা হৈ যাব এইডাল মই খুব ধুনীয়াকৈ সৰু ব্ৰাছ এডাল লৈ পেলাই ফাকবোৰ ধুনীয়াকৈ চাফা একদম চিকচিকীয়া কৰি দিলোঁ ধুনীয়া হৈ গ'ল এতিয়া কাম কৰি কৰি সঁচাকৈ ভাগৰ মানে বিৰাট ভাও লাগিছে কিন্তু কামবোৰটো আধাতে এৰি থ'ব নোৱাৰোঁ গোটেইখিনি কাম কৰিবই লাগিব বিছনা চিচনা গোটেই ঘৰটো মানে মুচি কুচি চব হৈ গৈ গোটেই মুচিলোঁ এবাৰ শুকান কাপোৰ দি মোহাৰিলোঁ এবাৰ তিতা কাপোৰ দি মোহাৰিলোঁ আৰু বিছনাখনহে আছে একদম খুব ভালকৈ মই কাপোৰখন চেপি আনিছোঁ কাৰণ ধূলিবোৰ মই দুবাৰ মোহাৰিছোঁ যদিও বিছনাখনৰ মানে ফাকে ফাকে সোমাই আছে গতিকে লাষ্ট এবাৰ গোটেইখন পানী দি বিছনাখন মোহাৰি লওঁ তাৰপাছতে আজি দুখন বিছনা চাদৰ নেপাওঁ যিহেতু কাইলৈ পৰাও কাম আৰম্ভ হৈয়ে থাকিব এইফালৰ লেতেৰা হ'ব দুখন বিছনা চাদৰ লেতেৰা কৰাতকৈ ভাবিছে এখনেই লেতেৰা হওক সেইকাৰণে এতিয়া ইয়াত এখনেই পাৰিম কিন্তু প্ৰথমে এবাৰ আকৌ তিতা কাপোৰখন দি ভালকৈ মোহাৰি লওঁ আৰু এতিয়ালৈকে গায়ে ধোৱা নাই চাৰিটা বাজিব হ'ল চাৰিটালৈ আছে 5 মিনিট গতিকে ধোৱা ধুম কৰোঁ 4:30 বজাৰ আগত আজৰি হ'ব লাগিব কাৰণ বেছি দেৰি হৈ গ'লে ভাল নালাগে ন কিন্তু ঘৰটো নুমোহাৰোঁ খুব ভালকৈ সাৰি মেলি ল'লোঁ ঘৰটো মোহাৰিলে কি হ'ব কাইলৈ আকৌ কাম কৰিব লেতেৰা হ'বই গতিকে নুমোহাৰোঁ খুব ধুনীয়াকৈ একদম ঝাৰু পূৰা চুচি চুচি সৰা হৈছে 4-5 বাৰমান গতিকে হৈ গ'ল আৰু জেগা বস্তুবোৰ অলপ অলপ জেগাত থওঁ কাৰণ বহুত চববোৰ ধুবলৈকে দি দিলোঁ উলিয়াই পেলাই তথাপিতো অলপ অলপ পাৰি মেলি কিছুমান বস্তু ধুনীয়াকৈ অলপ চিজিল কৰি লওঁ কাৰণ ডাইনিংখনটো অজৰাব লাগিবই ডাইনিংখনৰ বস্তুবোৰ ইয়ালৈ আনিব লাগিবই গতিকে ওপৰা ওপৰকৈ ইয়াতে ক'ৰবাত ক'ৰবাত থৈ দিওঁ জেগাডোখৰ নোহোৱালৈকেতো ৰুমটো চিজিলো নহয় চাফাও নহয় গতিকে ঠিক কৰি লওঁ আৰু আপোনালোকে কেনেকুৱা আজি বহুত কষ্ট হ'ল ক'বলৈ গ'লে ক'ব কেনেকুৱা পাইছে ভিডিঅ'টো চাই আকৌ কামত লাগি গ'লোঁ বহুতে ক'ব ৰুম বেলেগ ৰুম নাই নেকি হয় বেলেগ ৰুম আছে নথকা নহয় কিন্তু ইটো ৰুমত যিটো আছে বেলেগ ফালে মা টিভি চাই থাকে যিহেতু মা এতিয়া বয়স আছে টিভিটো চাব মন যায় ন তেওঁনো কিহত সময় কটাব নিউজ চায় আৰু ৰৌনকৰ জানেই নহয় সৰু চাবিও কেনেকুৱা টিভি চিভি চলি থাকিলে হয়তো পঢ়াত মন নিদিবও পাৰে কামবোৰ প্ৰায় হৈছেগৈ কিন্তু অলপ কাম বাকী আছে কাৰণ এই জেগাডোখৰত যে ৰাতিটো ওপৰৰ আকাশখন ওলাই আছে চাৰিফালটোৱে মাৰি থোৱা আছে কিন্তু এতিয়া ভাবিছোঁ অকণমানটো এইডোখৰলৈকে ঢাকি যিহেতু কালি ৰাতিপুৱা কাম কৰিব আহিব ন অকণমানটো যোগাৰ কৰিব লাগিব জেগাডোখৰ ঢাকিবলৈ সেইকাৰণে টিং চিং দিটো কাৰণ ইটো ছাইডে টিং দিলে আৰু ওপৰখনহে ওলাই থাকিলে শুবও ৰাতি বেয়া লাগে ন সেইকাৰণে ভাবিছোঁ ওপৰত কিবা এটা যোগাৰ কৰোঁ আৰু যোগাৰটো বাঁহ চাহ হালি লৈ কেনেকৈ যোগাৰ কৰোঁ দেখাইছোঁ বাৰু আপোনালোকক বাঁহডাল লৈছোঁ বাঁহডালত পৰ্দা কাপোৰখন এনেকৈ দি যে পৰ্দাখন ওলোটা হৈছে সুবিধা কৰি লোৱা তেওঁ কিন্তু দিবলৈ মন নাই মুক্ত আকাশৰ তলত শুবলৈ মন কিন্তু মোৰ মন নাই মুক্ত আকাশৰ তলত শুবলৈ সেইকাৰণে ভাবিছোঁ যোগাৰ এটা ঘৰুৱা যোগাৰ এটা কৰি লৈছোঁ এনেদৰে পৰ্দাখন টানি দিম হৈ যাব আপোনালোকক বহুত সময় পাছত লগ পাইছোঁ এতিয়া ৰাতি বাজিলে মানে 7 বাজিলে আৰু চাহ খাব লৈছোঁ আৰু চিলাই বনাইছে মেগী নৰণ কি বনাইছে চিলাবাৰ মেগী
মেগী বনাইছে আৰু খুব ভাগৰ লাগিলে। আজি দিনটো বহুত কাম কৰিলো, গতিকে চিলাই আদি আমাৰ ৱালখন ভাঙিলে আৰু অনকৰ পহা কি উলিয়ালো, পহা জেগা উলিয়ালো, পহা জেগা উলাইছো। আৰু আপোনালোকক কওঁ, ৰুমটো এই যে ৰুমটো বনাইছো, ৰুমটো সম্পূৰ্ণ কাপোৰ দি বনাইছো। কোনে দিছে তোমাক গিফ্ট? আম্মাই, আম্মাই দিছে, কাৰণ মই আবাৰ হয় আম্মাই, কাৰণ মই যেতিয়া ইউটিউবৰ প্ৰথম পইচা পাইছিলোঁ তেতিয়াই পইচাখিনি খৰচ কৰা নাছিলোঁ, থৈ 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 দিছিলোঁ ৰৌনকৰ কিবা এটা কামত খৰচ কৰিম বুলি। এতিয়া বৰ্তমান ৰৌনকৰ কাম ঘৰটো ৰুমটোতে ঠিক কৰিছোঁ, পঢ়া ৰুমখনতে, গতিকে মোৰ ইউটিউবৰ পইচা দি ৰৌনকৰ ৰুমটো বনাইছোঁ। এয়া আজি মই বনোৱা নাই, চিলাই বনালে মেগী, কাৰণ মই আজি খুব ভাগৰ লাগিলে, অকণমান বহিলোঁ, ৰৌনকক অনলাইন ক্লাছ কৰালোঁ, এতিয়া এয়া মেগী খাই লওঁ। মই বাঁহৰ যোগাৰটো চাকথনীতে দেখাইছিলোঁ কিন্তু তেনেকৈ নৰলে গজাল দি পেলাই, সেইকাৰণে এফালৰ পৰা এডাল ৰছী দি দিলোঁ, সিফালৰ পৰা এডাল ৰছী দি দিলোঁ, ৰছী দি পেলাই ওলমাই দিছোঁ, ইয়াত ধৰিব নোৱাৰি নহয়নে। যোগাৰবোৰ তেনেকৈ কৰি ল'লোঁ আৰু ভিডিঅ'টো আজি সিমান দীঘল হ'ল নেজানো। তলতে দৰ্জাখন যিখন খিৰিকী ভাঙিছিলোঁ খিৰিকীখন এনেকৈ দি থৈছোঁ, এইখিনিতে নহ'লে ভয় লাগে নহয় বাহিৰখন সেইখন। গতিকে আজি ভিডিঅ'টো অলপ দীঘল হ'ল, কি হ'ল নেজানো আৰু, মই বনাই বনাই গৈ আছিলোঁ আজি যিখিনি কৰিলোঁ মই। ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, আৰু কি ৰুমটোৰ মানে ৰৌনকৰ জেগাডোখৰ কি কৰোঁ কি নকৰোঁ, পঢ়া টেবুল আনিম, জেগাডোখৰ কেনেকুৱা কৰিম, গতিকে আপোনালোকক ভিডিঅ'বোৰ মই দি থাকিম, চাই থাকিব। গতিকে আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।